কলিনা কান্দিবি হুকে আহি খুন্দিয়াই, এইবাৰ বিহু পাতিবলৈ গাঁৱৰ ডেকা ঘৰত নাই। পঢ়ি শুনি সকলোৱে বাহিৰলৈ গুচি যায়, অসম দেশৰ অসমীয়াৰ চাকৰি পাবলৈ নাই। কোনোৱে হাতত বন্দুক লৈ হাবিলৈ ঢাপলি মেলিছে, কোনোৱে বোপাইহঁত এৰি লৈ চোৰ ডকাইতকে কৰিছে, আন কিছুমানে ঐ অকুলি অসমীয়াক লৈ প্ৰতিবাদত নামিছে, ভাষা জাতিক লৈ যুঁজিছে আজি। বোপাইতে ঘূৰিয়া ঘূৰিয়া তোৰ মৰম বোপাই মাতিছে, খেতি কি কৰিবি খুৱাবি পিতায়ো মাতিছে, কিনো কৈছ কিনো লৈছ বুকুত ইমান বেদনা, পঢ়ি শুনি কোনে পালি আইৰ বুকুৰে বেদনা, নিজৰে দেশতে অকুলি সম্পত্তিবাদী সজালে সম্পাক পাদী।